এতিয়া ভাৰতবৰ্ষত ছে ছেকুলাৰ বুলি ক'লে মুছলমানসকল ছেকুলাৰ কাৰণ আগতে নাইনটিন ফৰ্টি চেভেনত ধৰ্মৰ ভিত্তিত দেশ বিভাজন কৰি লৈ গ'ল আৰু এতিয়া ভাৰতত থাকিবৰ কাৰণে তেওঁলোকৰ ছেকুলাৰৰ পদ্ধতি লৈ লৈছে আৰু আমি যদি অলপ হিন্দুত্বৰ ৰক্ষণাবেক্ষণাৰ কথা কওঁ তেতিয়া আমি কমিউনেল আৰু সেই কমিউনেলৰ আখ্যা দি আছে এতিয়া বহু আমাৰ ইউ ডি এফ আৰু সেইবিলাক নেতা নেতৃবৃন্দ অসমত কংগ্ৰেছো এতিয়া নিমাত কাৰণ কংগ্ৰেছ এতিয়া এইউদিহতকৈও ডাঙৰ মুছলিম পাৰ্টী চৌব্বিছজন বিধায়ক তাতে পোন্ধৰজনে আপোনাৰ মুছলিম বিধায়ক স্বাভাৱিকভাৱে এতিয়া তৰুণ গগৈ ডাঙৰীয়াও হিন্দুৰ কাৰণে মাত মাতিব নোৱাৰিব কিন্তু এটা কথা ঠিক মই হিন্দুৰ কাৰণে মাত মাতিছোঁ সেইবুলি মই মুছলিম বিৰোধী নহয় মোৰ কথাটো হ'ল যে মেজৰিটি কমিউনিটি কিয় ইমান বছৰ অৱহেলা কৰি আহিলে আৰু আমি খালী মাইনৰিটি এপিচমেণ্ট কিয় কৰিলোঁ ভোটৰ ৰাজনীতিত কৰিলোঁ আজি মোৰ কথা খালি নহয় গোটেই ভাৰতবৰ্ষত গোটেই বিশ্বত আজি ইউৰোপীয়ান কাণ্ট্ৰিবিলাকে কান্দি আছে কিয় কান্দি আছে ইছলামিক সন্তাসবাদৰ কাৰণেহে কান্দি আছে আজি যদি ফেচবুকত যায় আপুনি চাব যে ইভেন মুছলিম ৰাষ্ট্ৰত মুছলমান ভাইসকলকে মুছলমান ভাইয়ে মাৰি আছে কিয় মাৰি আছে এই সন্ত্ৰাসবাদ কিয় সেইকাৰণে মই এইকাৰণেই কৈ আছোঁ যে আমি শান্তিত থাকিব বিচাৰোঁ আৰু শান্তিত ভাৰতবৰ্ষত তেতিয়াহে থাকিব পাৰিম যেতিয়া আ আশী শতাংশ হিন্দুৰ মান মৰ্যাদা ভাৰতবৰ্ষত ৰক্ষা হ'ব তাৰ কাৰণে মাত মাতি আছোঁ মই কাৰো বিৰোধিতা কৰা নাই আৰু কোনোবাই ক'ব পাৰিবনে যে মই মিছা কৈছোঁ বুলি আজি আপুনি অসমৰ বিভিন্ন পুলিচ ষ্টেচনত গুচি যাওক যিবিলাক মুছলিম জিলা আছে মুছলিম ডমিনেটেড জিলা আছে সেইখিনি মই বাদেই দিলোঁ বাৰু আপুনি হিন্দু ডমিনেটেড পুলিচ ষ্টেচনবিলাকতো যাওক যদি আপুনি যদি ৱানটেড লিষ্ট চাই তাতে এইট্টি পাৰ্চেণ্টৰ অধিক মুছলিম মানুহৰ চেহেৰা পাব আপুনি নাম পাব আপুনি তাৰমানে ক্ৰাইম ৰেটটো মুছলিম মানুহৰ মাজত বেছি তাৰ কিয় কি কাৰণ হ'ব পাৰে সেইটো আমি গৱেষণা কৰিব লাগিব আমি আলোচনা কৰিব লাগিব আমি শুদৰি আনিব লাগিব কি এডুকেশ্যন পেটাৰ্ণৰ কাৰণে হৈ আছে নে তেওঁলোকৰ ৰিলিজিয়াছ বিলিফৰ কাৰণে হৈ আছে নে তেওঁলোকৰ ইকনমিক কণ্ডিশ্যনৰ কাৰণে হৈ আছে কিহৰ কাৰণে হৈ আছে নে কি আমি কোনোবাই ৰাজনৈতিক দল তেওঁলোকক কান্ধত বহাই লৈছোঁ তাৰ কাৰণে হৈ আছে তাক সেইটো আমি আলোচনা কৰিব লাগিব আৰু যদি সঁচাকৈ ছেকুলাৰ বুলি কৈ আছে ছেকুলাৰ কিন্তু ভাৰতবৰ্ষৰ ছেকুলাৰ আগতে নাছিলে ছেকুলাৰিজম ভাৰতবৰ্ষৰ আহিছে এমেণ্ডমেণ্টৰ পাছত আমাৰ যেতিয়া প্ৰথম সংবিধান তৈয়াৰ হৈছিল ভাৰতবৰ্ষৰ সংবিধান যেতিয়া প্ৰথম আহিলে তেতিয়া ছেকুলাৰিজম শব্দটো নাছিলে পাছতে ইন্দিৰা গান্ধীৰ সময়ত তেওঁ আকৌ এমেণ্ডমেণ্ট কৰি ছেকুলাৰ সোমাই দিলে আৰু ছেকুলাৰিজম আমি সন্মান জনাওঁ কিন্তু ছেকুলাৰিজিমটো আকৌ আশী শতাংশ হিন্দুৰ কাৰণে এইটো অভিশাপ হ'ব নালাগে যদি আশী শতাংশ মানুহৰ কাৰণে এইটো অভিষাপ হয় তেতিয়া তেনেকুৱা ছেকুলাৰিজম মইতো কমচে কম নামানো চাওক আপুনি ফেচবুকত যদি যায় আকৌ মই কথাটো কৈছোঁ অলপ দিন আগতে আমাৰ এজন জ্যেষ্ঠ সাংবাদিকে তেওঁ ফেচবুকত লাইভ কৰিলে আৰু তেওঁ গৰু মাংসৰ বিষয়ে এটা বেয়া মন্তব্য তেওঁ ৰাখিলে তাৰ পাছত সেই মানে লাইভ শ্ব'টোত আপোনাৰ প্ৰায় এক লাখৰ অধিক ভিউৰশ্বিপ পালে আৰু মেক্সিমাম মুছলিম মানুহ সেইটোক মানে তেওঁৰ কথাখিনি সমৰ্থন কৰিলে কথাটো বুজিছে এক লাখৰ অধিক আৰু মই যিখিনি কথা ক'লোঁ তাতে মাত্ৰ ভিউৰশ্বিপ কিমান হ'ল মাত্ৰ পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ ভিউৱাৰশ্বিপ মোৰ কথাখিনিত তাৰমানে কোন কমিউনেল আৰু কোন ছেকুলাৰিজেম নিশ্চয় গম পাইছে আৰু কোনে প্ৰশ্ৰয় দি আছে এইবিলাকত যমুনামুখৰ যিটো ঘটনা সেইটো এটা আই অ'পেনাৰ আই অপেনাৰ পূৰা গোটেই অসমীয়া মানুহৰ কাৰণে কাৰণ আমি সদায় কি কওঁ যে অসমত মানে ধৰ্মৰ ভিত্তিত সমাজ বিভাজিত নহয় অসমীয়া কথা ক'লেই আমি অসমীয়া কিন্তু সেইটো ভুল ধাৰণা খালী অসমীয়া কথা কেইটামান শব্দ ধুনীয়াকৈ ক'ব পাৰিলে আৰু ডিঙিত গামোচা এখন লৈ ল'লে অসমীয়া হোৱা নাযায় অসমীয়াৰ সংস্কাৰ অসমীয়াৰ ঐতিহ্য যেতিয়ালৈকে আপোনালোকে পালন নকৰিব সেইখিনিত কালচাৰ পালন নকৰিব তেতিয়ালৈকে অসমীয়া হোৱাটো টান আৰু এটা কথা কওঁ যিমানে যি কওক ভাষা কোনোবা অসমীয়া ঘৰৰ ছোৱালীক যদি মুছলমান ঘৰৰ ল'ৰাৰ লগতে আনুষ্ঠানিকভাৱে বিয়া দিয়ে তেতিয়াহে আপুনি ক'ব পাৰিব যে হয় আমি ধৰ্ম নিৰপেক্ষ দেশ দেশ আমি ধৰ ধৰ্ম নিৰপেক্ষ ৰাজ্য কিন্তু মইতো তেনেকুৱা এতিয়ালৈকে শুনা নাই সেইকাৰণে ভাষা নহয় সমাজ এতিয়াও ধৰ্মৰ ভিত্তিত বিভাজন হৈ আছে আৰু সেয়া হৈ থাকিব কাৰণ এইটো ৱে অফ লাইফ ৱে অফ কালচাৰ আৰু মনত ৰাখিব ভাষা বদলিব পাৰে ধৰ্ম বদলিব নোৱাৰে কাৰণ মই যদি আজি কাশ্মীৰত যাওঁ তাতে গৈ মই মুছলমান হৈ নাযাওঁ মোৰ ভাষা বদলি যাব পাৰে হয়তো মই তাতে গৈ অসমীয়া ক'লে তেওঁলোকে অসমীয়া বুজিব নোৱাৰে বুলি মই হিন্দীত বা ইংলিছত কথা পাতিব লাগিব মই যদি পাঞ্জাৱত গুচি যাওঁ তাত মই হয়তো পাঞ্জাবী কথা ক'ব নোৱাৰোঁ মই হিন্দী বা ইংলিছত কথা পাতিম কিন্তু মই গৈ তাতে শিখ হৈ নাযাওঁ মই মেঘালয়ত যদি যাওঁ তাত গৈ মই খাচী ক'ব নোৱাৰোঁ তেওঁলোকে মোৰ অসমীয়া বুজি নাপায় তাতে মই ইংলিছত কথা পাতিম কিন্তু তাতে কয় মই খ্ৰীষ্টান হৈ নাযাওঁ এইকাৰণে মোৰ ধৰ্ম সদায় মোৰ ধৰ্মই থাকি যাব কিন্তু ভাষাটো অলপ বদলিব পাৰে আৰু ভাষা বদলিলে মই যে অসমীয়া হৈ নাথাকোঁ সেইটো কেতিয়াও হ'ব নোৱাৰে আৰু সেই ফাইদাটো লৈ আছে কোনে মুছলমান সম্প্ৰদায়ৰ মানুহে লৈ আছে তেওঁলোকে নিজক ইছলাম বুলি পৰিচয় দিব আৰু ভাষাৰ মানে যিটো ৰাজ্যত যাব সেই ৰাজ্যৰ ক'ব যে মইতো এতিয়া বিহাৰী হৈ গ'লোঁ মই এতিয়া অসমীয়া হৈ গ'লোঁ মই এতিয়া বঙালী হৈ গ'লোঁ আৰু আমি সেইবিলাক লৈ মানে তেওঁক প্ৰশ্ৰয় দি দি আজি সমাজখনক ধংস কৰি পেলাইছোঁ আজি ক্ৰাইম ৰেটটো যদি কমাব লাগে গোটেই হিন্দু সমাজ এক হ'ব লাগিব যিসকল মাতৃভূমিক পূজা কৰে মাতৃভূমিক শ্ৰদ্ধা কৰে তেওঁলোকে মাতৃভূমিৰ প্ৰতি কেতিয়াও অন্যায় কৰিব নোৱাৰে আৰু যিসকল বিদেশী সিহঁতে বিদেশীৰ নিচিনাই থাকি যাব তেওঁলোকে সদায় মাতৃভূমিৰ ওপৰত আক্ৰমণৰ যিটো স্বভাৱ চকু তেনেকেই থাকিব সেইটোতো কৰিবই গৰু খোৱা বুলি কৰিবই কিন্তু যিসকলে গৰু নাখায় তেওঁলোকৰ সন্মানৰ কথা কি এবাৰ চিন্তা নকৰিবনে তেওঁলোক তেওঁলোকে গাহৰি নাখায় আমিতো সন্মান জনাওঁ আমিতো কোনো ধৰণৰ আমাৰতো কোনো হিন্দু মানুহ গৈ পেলাই গাহৰি কাটি পেলাই তেওঁলোকে ঘৰত গৈ দিয়ে দৰ্জাত গৈ দিয়ে নাহিব কিন্তু ভাৰতবৰ্ষত ইতিহাসত আছে যে আগতে মোদী চৰকাৰ অহাৰ আগত কমচে কম হাজাৰ হাজাৰ মানে ৰায়ত হৈ গৈছে আপোনাৰ গোটেই ভাৰতবৰ্ষত আৰু তাৰ একমাত্ৰ কাৰণ হ'ল যে মুছলিমে গৈ কিবা গ'লে গৰু কাটি পেলাই ক'ৰবাত থৈ দিব গৰু কাটি পেলাই কাৰোবাৰ ঘৰত পেলাই থ'ব এই ধৰণৰ কাৰ্যকলাপ কৰি আমাৰ ভাৰতবৰ্ষত ইমান বছৰ বছৰ ধৰি ৰায়ত হৈ আহিছে এতিয়াতো নহয় কিয় আৰু এতিয়া নহ'ব মোদী ৰাজ্যত এইবিলাক আমি আমি এনেকৈ প্ৰশ্ৰয় নিদিওঁ ভাৰতীয় সংস্কৃতি ভাৰতীয় কলা ভাৰতীয় সভ্যতাৰ লগত মিলি থাকিব লাগিব